ভালুক ভালুক দেখিছো ভাঙি ভাঙি সোমাই গৈছে আহি পিনে ব্রয়লাৰ মুৰ্গী খোৱা ভালুক আৰু খালেও কেবাটাও লৈও গৈছে ভালুকৰ টার্গেট ব্রয়লাৰ ফার্ম আজি কেবাটাও লৈ গৈছে হাতত নিশা হলেই ব্রয়লাৰ ফার্মত সোমাই মুৰ্গী ভক্ষণ কৰে ভালুকে ভালুকৰ আতংকই আতংকিত কৰি ৰাখিছে দেৰগাঁৱৰ জেলেহুৱা গাঁওবাসীক ভালুকে ভক্ষণ কৰিছে গাঁওখনৰ পিতুল গগৈ নামৰ লোকজনৰ ফাৰ্মৰ মুৰ্গী প্ৰথম অৱস্থাত ভালুকৰ ত্ৰাসৰ কথা জানিব পৰা নাছিল লোকজনে পাছত মোবাইল কেমেৰাত ভালুকৰ দৃশ্য আবদ্ধ হোৱাৰ পাছতে পোহৰলৈ আহিল সমগ্ৰ ঘটনা পিছতে মই ভিডিঅ' কৰি থ'লোঁ মানে ভিডিঅ' কৰি চাই আছিলোঁ ভিডিঅ'ত ফচিলে দেখোন এইটো ভালুক এনেকৈ মানে ভালুকটো মানে দুই তিনিবাৰ এটেক কৰিছে মানে এটা ভিডিঅ' কৰি মানে থৈ দিলোঁ মানে তাৰপিছত দেখিলোঁ পিছদিনাখন দেখিলোঁ মোবাইল থৈ দিলোঁ কেমেৰা কৰি তাৰপিছত দেখিলোঁ ভালুক ভালুক তাৰপিছত ভাঙি ভাঙি সোমাই গৈছে আহি পিনে তাৰপিছত আকৌ আমি হেৰি কৰিলোঁ মানে ভালুক সোমোৱাৰ পিছত আমি চালোঁগৈ ভিতৰত গৈ চালোঁগৈ মানে ব্ৰইলাৰ মানে খাই মানে লৈ লৈ গৈছে হাতত আজি কি হৈছিলে আজি কেইবাটাও লৈ গৈছে হাতত খাবলৈ আজি যে দেখা পোৱা হৈছিলে নেকি অঁ দেখা পোৱা গৈছিলে আৰু খালেও কেইবাটাও লৈও গৈছে আহি পিনি ভাঙি ভাঙি গৈ থৈ গৈছে অনিষ্ট কৰিছে নিশাৰ আন্ধাৰত আতংক চলোৱা ভালুকক বিচাৰি পুৱাই চলিল বন বিভাগৰ অভিযান গোলাঘাটৰ পৰা ইউনিশ আলীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভালুক ভালুক তাৰপিছত ভাঙি ভাঙি সোমাই গৈছে আহি পিনে ব্ৰইলাৰ মুৰ্গী খোৱা ভালুক আৰু খালেও কেইবাটাও লৈও গৈছে ভালুকৰ টাৰ্গেট ব্ৰইলাৰ ফাৰ্ম আজি কেইবাটাও লৈ গৈছে হাতত নিশা হলেই ব্রয়লার ফার্মত সোমাই মুরগী ভক্ষণ করে ভালুকে ভালুকর আতঙ্কই আতঙ্কিত করে রাখিছে দেরগাঁওর জেলেহুয়া গাঁওবাসীক ভালুকে ভক্ষণ করেছে গাঁওখনের পিতুল গগৈ নামৰ লোকজনের ফার্মর মুরগী প্রথম অবস্থাত ভালুকর ত্রাসর কথা জানিব পৰা নাছিল লোকজনে পাছত মোবাইল কেমেৰাত ভালুকৰ দৃশ্য আবদ্ধ হোৱাৰ পাছতে পোহৰলৈ আহিল সমগ্ৰ ঘটনা পিছতে মই ভিডিঅ' কৰি থ'লোঁ মানে ভিডিঅ' কৰি চাই আছিলোঁ ভিডিঅ'ত ফচিলে দেখোন এইটো ভালুক এনেকৈ মানে ভালুকটো মানে দুই তিনিবাৰ এটেক কৰিছে মানে এটা ভিডিঅ' কৰি মানে থৈ দিলোঁ মানে তাৰপিছত দেখিলোঁ পিছদিনাখন দেখিলোঁ মোবাইল থৈ দিলোঁ কেমেৰা কৰি তাৰপিছত দেখিলোঁ ভালুক ভালুক তাৰপিছত ভাঙি ভাঙি সোমাই গৈছে আহি পিনে তাৰপিছত আকৌ আমি হেৰি কৰিলোঁ মানে ভালুক সোমোৱাৰ পিছত আমি চালোঁগৈ ভিতৰত গৈ চালোঁগৈ মানে ব্ৰইলাৰ মানে খাই মানে লৈ লৈ গৈছে হাতত আজি কি হৈছিলে আজি কেইবাটাও লৈ গৈছে হাতত খাবলৈ আজি যে দেখা পোৱা হৈছিলে নেকি অঁ দেখা পোৱা গৈছিলে আৰু খালেও কেইবাটাও লৈও গৈছে আহি পিনি ভাঙি ভাঙি গৈ থৈ গৈছে অনিষ্ট কৰিছে নিশাৰ আন্ধাৰত আতংক চলোৱা ভালুকক বিচাৰি পুৱাই চলিল বন বিভাগৰ অভিযান গোলাঘাটৰ পৰা ইউনিশ আলীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট